ওম নম শিৱায়। নমস্কাৰ বন্ধুসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2024 চনৰ, আজি নৱেম্বৰ মাহৰ 18 তাৰিখ, আজি বাৰ হ'ব সোমবাৰ আৰু অসমীয়া আজি আঘোণ মাহৰ 2 তাৰিখ। আজিৰ বিশেষ দিনটোলৈ আগবাঢ়িছোঁ। আজিৰ তিথি হ'ব কৃষ্ণাৰ তৃতীয় তিথি, তাৰপিছতে কৃষ্ণা চতুৰ্থী তিথি আৰম্ভ হ'ব, নক্ষত্ৰ হ'ব মৃগশিৰা নক্ষত্ৰ, তাৰপিছতে আদ্ৰ নক্ষত্ৰ আৰম্ভ হ'ব, যোগ হ'ব ক্ষুদ্ৰযোগ, তাৰপিছতে সাধ্যযোগ আৰম্ভ হ'ব, আজি কৰণ হ'ব বনিষ্কৰণ, তাৰপিছতে বৃষ্টিকৰণ আৰম্ভ হ'ব। আজি জন্ম ৰাশি হ'ব মিথুন ৰাশি, আজি জন্মত মিথুন ৰাশি বৈশ্যবন মতান্তৰে শুদ্ৰবন দেৱগণ মৰণ দুখ নাই, আজিৰ যোগিনী অগ্নিকোণত, আজি সূৰ্য উদয় হ'ব 5:48, সূৰ্যাস্ত সম হ'ব 4:29। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আপোনালোকে লাভ কৰি থাকিবৰ বাবে আগতীয়াকৈ ছাবস্ক্ৰাইব কৰি দিব। আহকচোন ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক। প্ৰথম ৰাশিটো হৈছে মেঘ ৰাশি। আজি মেঘ ৰাশি জাতক জাতিকাসকলৰ দৈনন্দিন কাম কাজ সংগঠিত হৈ থাকিব। ইয়াৰ দ্বাৰা আপুনি আপোনালোকৰ কামখিনি সুন্দৰভাৱে কৰিব পাৰিব, ভালদৰে মনোযোগ দি কৰিব পাৰিব। ঘনিষ্ঠ বন্ধু বান্ধৱী আৰু আত্মীয়ৰ সৈতে আপোনালোকৰ মনোৰঞ্জন বা সামাজিকভাৱে মিলিত হৈ আপুনি বহুত এটা শান্তি লাভ কৰিব বুলি কৈছে। বিশেষকৈ আজি যুৱক যুৱতীসকলে তেওঁলোকৰ ফিউচাৰক লৈ ভৱিষ্যতৰ সৈতে জড়িত কিছু মহান কৃতিত্ব লাভ কৰিব পাৰে। কিছুমান প্ৰব্লেম বা চলিউশ্যন আপোনালোকে নিশ্চয়কৈ লাভ কৰিব। এই সময়খিনিত কিন্তু খং আৰু খৰখেদাৰ স্বভাৱটোৱে কিন্তু আপোনালোকৰ নিজৰ বাবে কিছু সমস্যাৰ সৃষ্টি কৰিব পাৰে আৰু কৈছে যে আনৰ লগত সম্পৰ্ক বেয়াও কৰি তুলিব পাৰে। খং ৰাগবোৰ পৰিহাৰ কৰিব লাগিব। অন্তৰ্দৃষ্টি কৰক, ইয়াৰ দ্বাৰা আপুনি সঠিক আৰু ভুল বুজি পাব, অৰ্থাৎ নিজে মনত ভাবক যে এই কামখিনি কৰিলে আপোনালোকৰ ভাল হ'বনে বেয়া হ'বনে। পজিটিভ নিগেটিভ ইতিবাচক নেতিবাচক সকলো দিশ আপোনালোকে নিজে চিন্তা কৰিব লাগিব, ভাল বেয়া দিশ আপোনালোকে চাব লাগিব, তেতিয়াহে আগবাঢ়ি যাব পাৰিব। আজি ব্যৱসায় ক্ষেত্ৰত ব্যক্তিগত আৰু পাৰিবাৰিক সমস্যা আপোনালোকৰ ব্যৱসায়ত প্ৰভাৱ পেলাব নিদিব বুলি কৈছে। বীমা আৰু কমিছনৰ ব্যৱসায় লাভজনক পৰিস্থিতিৰ সৃষ্টি হৈছে। নিয়োজিত লোকসকলে চৰকাৰী ভ্ৰমণলৈ যাবলগীয়া হ'ব পাৰে। বৈবাহিক জীৱনত উপযুক্ত সম্প্ৰীতি থাকিব। পুৰণি বন্ধুক লগ পালে সুখৰ স্মৃতিবোৰ সতেজ হৈ পৰিব বুলি কৈছে। স্বাস্থ্য মোটামুটি মধ্যমীয়া দেখা পাইছে দিনটোৰ প্ৰথম ভাগত, কিন্তু বৰ্তমান বতৰৰ বাবে অসাৱধান হোৱাটো একেবাৰে উপযুক্ত নহয় বুলি কৈছে। আজি মেঘ ৰাশি জাতক জাতিকাসকলে চিন্তাৰে দিনটো আৰম্ভণি হ'ব পাৰে বুলি কৈছে কিছুমান ক্ষেত্ৰত। এতিয়া গোটেই দিনটো আপোনালোকৰ যেতিয়া আপোনালোকৰ অলপ চিন্তা হ'ব কিছুমান সেইখিনি কমিব আৰু তেতিয়া আপোনালোকে গোটেই দিনটো ইতিবাচক হৈ পৰিব। ঘনিষ্ঠ আত্মীয়ৰ পৰা ভাল খবৰ পাব পাৰে। যুৱক যুৱতীসকলে নিজৰ কেৰিয়াৰৰ সম্ভাৱনা লাভ কৰিবলৈ চেষ্টা কৰিব। আজি ছ'চিয়েল মিডিয়াত বেছি সময় নষ্ট কৰিব নালাগে। চলি থকা কিছুমান কামত বাধাৰ বাবে আপোনালোকৰ আত্মবিশ্বাস বিশেষকৈ কিছু কমিব পাৰে, গতিকে ধ্যান ৰাখক, ধৈৰ্য আৰু সংযম বজাই ৰাখক আৰু উপযুক্ত সময়ৰ বাবে অপেক্ষা কৰক বুলি কৈছে। যুৱক যুৱতীসকলে নিজৰ কেৰিয়াৰক লৈ এই সময়খিনিত অসাৱধান হোৱাটো উপযুক্ত নহয়, কিছুমান ক্ষেত্ৰত ছিৰিয়াছনেছ লাগিব বুলি কৈছে। সতৰ্ক হৈ থাকিব লাগিব, এক্টিভ হৈ থাকিব লাগিব বুলি কৈছে। আজি ব্যৱসায়িক দৃষ্টিকোণৰ পৰা গ্ৰহৰ অৱস্থান অতি অনুকূল, বিশেষকৈ বাহিৰৰ সম্পদৰ পৰা লাভৰ এটা অৰ্ডাৰ পোৱাৰ সম্ভাৱনা আছে কিছুলোকে। এই সময়ত অনলাইন কামত অধিক বিশেষকৈ আপোনালোকে গুৰুত্ব দিয়ক বুলি কৈছে আৰু গুৰুত্ব দিয়া দেখা পোৱা যাব। কেৱল কঠিন বিল আপোনালোকে ব্যৱহাৰ কৰিব লাগিব বুলি কৈছে। এই সময়খিনিত কৈছে যে চাকৰিত কিছু ৰাজনৈতিক পৰিৱেশৰ এটা থাকিব পাৰে। বিশেষকৈ ব্যস্ত দিনৰ পিছত পৰিয়ালৰ সদস্যৰ লগত সময় কটালে আপোনালোকৰ সকলো ভাগৰ কিছু পৰিমাণে হ'লেও কমিব বুলি কৈছে। বৰ্তমান কৈছে যে এই সময়খিনি বতৰৰ মৃদুৰ প্ৰভাৱ পৰিব পাৰে, অলপ অসাৱধানে বিশেষকৈ আপোনালোকক অসুস্থ কৰি তুলিব পাৰে, গতিকে অলপ সাৱধানে আপোনাক সুস্থ কৰি ৰাখিব পাৰিব, গতিকে সাৱধান হ'ব লাগিব। আপোনালোকৰ খাদ্যভ্যাস সুষম কৰি ৰাখক, খোৱা বোৱাৰ ক্ষেত্ৰত আপোনালোকে সাৱধান হওক বুলি কৈছে। নিয়মিতভাৱে পুষ্টিকৰ খাদ্য খাওক আৰু নিজকে আপগ্ৰেড কৰক বুলি কৈছে। এক্সাৰচাইজ কৰক, ব্যায়াম কৰক, বিশেষকৈ নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজি আপোনালোকৰ বাবে শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6। যদি নতুনকৈ চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো পাৰিলে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱায় ওম নমঃ শিৱায় লিখি দিব। আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ। বিষ ৰাশি, সময় গতি আপোনালোকৰ পক্ষত বুলি কৈছে। কিছুমান মহান যোগাযোগ হ'ব, কিছুমান গুৰুত্বপূৰ্ণ আপোনালোকৰ যোগাযোগ স্থাপন কৰা হ'ব বুলি কৈছে। আনৰ সমস্যা আৰু কাম বিশেষকৈ কামৰ যি ক্ষেত্ৰত বিশেষকৈ অলপ সাৱধান হ'ব লাগিব বা সমাধানৰ ক্ষেত্ৰত আপুনি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাৰ দেখা পোৱা যাব বুলি কৈছে। আজি পঢ়া শুনাৰ আৰু কেৰিয়াৰত অভিজ্ঞ লোকৰ পৰা সহায় আপোনালোকে ল'ব লাগিব, যুৱক যুৱতীসকলে বিশেষকৈ। আজি কৈছে যে অন্যান্য কামৰ লগতে দৈনন্দিন কাম কাজত আপোনালোকে সংগঠিত কৰি ৰাখক, ভালধৰণে আপোনালোকে দৈনন্দিন কাম কাজখিনি সুচাৰুৰূপে কৰিবৰ বাবে চেষ্টা কৰক আৰু অপচয় কৰা কামত বৃহৎ আৰ্থিক লোকচান হ'ব পাৰে, গতিকে এলাম ভাৱবোৰ এৰি নিজৰ যি ভাল কাম আছে যাৰ পৰা আপোনালোকে প্ৰফিট হয় লাভ হয় সেই কামখিনিৰ ক্ষেত্ৰত গুৰুত্ব বজাই ৰাখক বুলি কৈছে। এলাহৰ বাবে কিছুমান কাম আধৰুৱা কৰি নাৰাখিব, নহ'লে নিজৰে লোকচান হ'ব পাৰে। আজি মাতৃৰ স্বাস্থ্যৰ সন্দৰ্ভত চিন্তা হ'ব পাৰে,
গতিকে বিষ রাশি জাতক জাতিকাসকলে নিজের মাতৃ স্বাস্থ্যের ক্ষেত্রে অল্প গুরুত্ব দিব। অবশ্যই পরিয়ালের সদস্যের পর আপনার নির্দেশনাও লাভ করে থাকবে, গাইডেন্সও পাব, আপনাদের সাহসও পাব। ব্যবসায় সফল হবলে হলে বিশেষ এই সময়খিনিত চাকরি হোক বা ব্যবসায় নতুন কৌশলের উপর কাম করব লাগবে আর কাম হব। কিন্তু কর্মচারী সকলের সঙ্গে কিছু কথা বতরা আপনাদের শেয়ার করলেও মানসিক একটা শান্তি অনুভব করবেন কৈছে, আপনি সকাহ অনুভব করব। শ্রমর সন্দর্ভত কাম কাজের সন্দর্ভত চলি থাকা সমস্যাবোরও সমাধান হব পারে। আজি বৈবাহিক জীবনত আপনি এটা মজা বা শিথিল সময় কটাব, ভাল একটা সময় আপনার অতিবাহিত করব, অত্যন্ত শুভ দেখা পাওয়া গেছে। ইজনে সিজনের আবেগক বুঝি পাব, রেসপেক্ট করব, সন্মান করব আর সেইখানে ভাব লাগবে। বিশেষ কৈছে যে বন্ধু বান্ধবীর সঙ্গে কিছু সময় কটালে আপনি মানসিক চাপমুক্ত অনুভব করব। দিনটোৰ শেষৰ ফাললৈ খাদ্যভ্যাস আৰু দৈনন্দিন কাম কাজৰ প্ৰতি অসাৱধান নহ'ব, বতৰৰ নেতিবাচক প্ৰভাৱ আপোনালোকৰ ওপৰত পৰিব পাৰে। গতিকে বতৰৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব, ঋতুভিত্তিক ৰোগে কিছু অলপ অশান্তি বা কিছু আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। গতিকে বিষ ৰাখি জাতক জাতিকাসকলে অলপ ধ্যান দিব লাগিব। আপোনালোকৰ আবেগ নিয়ন্ত্ৰণ কৰক আৰু ব্যৱহাৰিক হওক বুলি কৈছে, ইয়াৰ দ্বাৰা আপোনাক অধিক সহজে সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত সহায় কৰিব। পৰিয়ালৰ কোনো সদস্যৰ পৰা কিছু সন্তোষজনক তথ্য লাভ কৰিলে আপোনালোকৰ উৎসাহিত হ'ব আৰু এই সময়খিনিত মনোরঞ্জনমূলক ভ্রমণ কার্যসূচী আপনাদের করলে মানসিক শান্তি পাব। আজি কৈছে যে অপ্রয়োজনীয় খরচ নিয়ন্ত্রণ করা অতিক প্রয়োজনীয় আর আজি আপনাদের কোনো ধরনের ভ্রমণ করে আপনি কোনো ধরনের উপযুক্ত আপনাদের ফলাফল নাপাব পাৰে বুলি কৈছে। গতিকে ধৈর্য বজায় রাখব লাগবে, পরিয়ালের সদস্যর প্রয়োজন আর আরামের যত্ন লোক আর সম্পর্ক শক্তিশালী হব বলে কৈছে, নিশ্চয়ক দেখব ভাল একটা প্রতিফলন। ব্যবসায়ত অনির্ণয়ের ক্ষেত্রে অভিজ্ঞ ব্যক্তির পর পরামর্শ লোক, সিদ্ধান্ত আপনাদের কিছু ক্ষেত্রে ভুল হব পাৰে, গতিকে জনা শুনা বা অভিজ্ঞতা সম্পন্ন ব্যক্তির পর যদি গাইডেন্সখিন ললে ভাল হব বলে কৈছে। এই সময়খিন সরকারি নিযুক্ত লোকসকলে হঠাৎ চাকরির সম্পর্কে কিছু ভাল খবর পাব পাৰে। পারিবারিক বিষয়ত বিশেষ সহায় আগবহালে বা আপনার পরিয়ালে যেটা সহায় আগবাব, ফেমিলি যেটা সাপোর্ট পাব, পারস্পরিক সম্পর্ক অধিক মজবুতও হব আর নিজের কাম কাজখিন সুন্দরভাবে আপনাদের পরিচালনা করে আগবাড়ি যাব সক্ষম হব বলে কৈছে। এই সময়খিন কিছু শুভ কামর জড়িত পরিকল্পনা আপনাদের নিশ্চয়ই করব। আজির দিনটোত অত্যন্ত শুভ দিন, গতিকে যিমান পাৰে চেষ্টা করব, যদি ভাল একটা কাম স্টার্ট করম বলে ভাবিছে পরিকল্পনা মতে কাম করব বলে কৈছে। আজি স্বাস্থ্যের ক্ষেত্রে বায়ু টান বা আপনার বিষর সমস্যা হব পাৰে, কিছু আপনার বিষজনিত সমস্যা অশান্তি দিব পাৰে। যোগ্যাসনের ব্যায়ামের উপযুক্ত সময় দিয়ক বলে কৈছে, নিজকে সুস্থ করে রাখবর চেষ্টা করব। যদি আপনাদের আমার চ্যানেলটি নতুনক চাই আছে চ্যানেলটি সাবস্ক্রাইব করে দিব। আপনার শুভ রং হব বগা রঙ, শুভ সংখ্যা হব দুই। আপনার দিনটি শুভ হোক, মহাদেবর কৃপাত মনের ইচ্ছাবর পূরণ হোক। কমেন্ট বক্সত অকমান সময় লিয়ে ওম নমে শিবা লিখে দিব। আপনার সকলরে সুস্বাস্থ্য কামনা করছো। মিথুন রাশি, আজি মিথুন রাশি জাতক জাতিকাসকলে দিনটি কিছু ক্ষেত্রে চিন্তারে দিনটি আরম্ভ হব পাৰে বুলি কৈছে আর গোটেই দিনটি ইতিবাচক আপনাদের হয়ে থাকবে লাগবে। এই সময়খিন কৈছে যে বিশেষ মিথুন রাশি জাতক জাতিকাসকলের পরিস্থিতি অনুকূল হব কিছু ক্ষেত্রে। দিনটি ভাগত বিশিষ্ট ব্যক্তির সঙ্গে সময় কটালে আর সামাজিক কাম কাজত অংশগ্রহণ করলে আপনার ব্যক্তিত্ব আরও অধিক উন্নত হব। নাম ভর্তি বা পড়া শুনার সন্দর্ভত ছাত্রছাত্রীর কোনো চিন্তার সমাধান হব পাৰে বলে কৈছে। আজি আপনার ইচ্ছা মতে কাম নকরিলে ধৈর্য আর শান্তি বজায় রাখক আর এই সময়খিন আপনার পরিকল্পনা কোনো নেতিবাচক প্রকৃতির ব্যক্তির লগত বা বেয়া মানুষের লোকসঙ্গর পরিপ্রেক্ষিতে আপনাদের নিজের পরিকল্পনাখিনি শেয়ার করে দিব নালাগে, কব নালাগে বলে কৈছে। অন্যথা আপনার বিপদের সৃষ্টি হব পাৰে। কারোবাক আর্থিকভাবে সহায় করার সময় আপনার বাজেটের কথা মনত রাখব লাগবে বলে কৈছে। ব্যবসায় দৃষ্টিকোণের পর আপনার ব্যবসায় সম্পর্কে যিকোনো কাম লাভজনক হব আর আপনি ভাল একটা ফলাফল লাভ করব পাৰে। সম্পত্তির সম্পর্কে ব্যবসায় কিছু ডাঙর আপনার কিছু অর্ডার পাব পাৰে, অসাবধানতার আর উদারতার ব্যবসায়ের ক্ষতিকারক হব পাৰে বলে কৈছে। আজি কৈছে যে এই সময়খিন যিমান পাৰে আপনার পারিবারিক যে বাতাবরণ বিশেষ বা পরিয়ালের সদস্য আর জীবন সঙ্গীর যে পূর্ণ সহযোগিতা আপনাদের নিশ্চয় লাভ করব আর ঘরের যে পরিবেশটি বহুত বেশি ভাল হব বলে কৈছে, নিজকে একটা ভাগ্যবান অনুভব করব বলে কৈছে। এই সময়খিন নেতিবাচক মানুষক আপনাদের চিনি পাব লাগবে, বেয়া মানুষক চিনি পাব লাগবে। গাড়ি চলার সময় যিকোনো ধরনের অসাবধানতার আপনার আজির দিনটি বিশেষ ক্ষতিকারক হব পাৰে, গতিকে এই কথাখিনির প্রতি মিথুন রাশি জাতক জাতিকাসকলে অল্প গুরুত্ব দিব লাগবে। আজি গ্রহর পরিবহন অনুকূল, বন্ধু বা আত্মীয় লগত চলি থাকা যিকোনো ভুল বুঝাবুঝির সমাধান হব পাৰে। আজি পারস্পরিক সম্পর্ক উন্নত হব, যুবক যুবতীসকলে কেরিয়ার সম্পর্কে কিছু ভাল বার্তা লাভ করব পাৰে। এই সময়খিন কঠোর পরিশ্রমত বিশেষ
আকাঙ্ক্ষিত ফলাফল লাভ করব পারে। ধ্যান রাখুক, অত্যধিক কামর বুঝায় আপনার সমস্যার সৃষ্টি করব পারে। প্রথমে আপনার গুরুত্বপূর্ণ কামখিন আপনার গুরুত্ব দিব যিখিনি ইম্পর্টেন্ট কাম আছে সেইখিন ফার্স্ট টাইম আপনার করবর চেষ্টা করব বলে কেছে, আর সেইখানে দৃঢ়তার করব নিশ্চয় সফল হব। আর কেছে যে যিকোনো বিতর্কিত বিষয় একলগে বহি সমাধান করবর বিশেষক চেষ্টা করো, সে আপনার কর্মের ক্ষেত্রতে হোক বা ঘরের ক্ষেত্রতে হোক, কিনা দেখিছে যে সমস্যা হয়েছে, টক পেচাল হয়েছে, সেইখানে শান্তিরে কেন সমাধান করব পারি সেইখানে ক্ষেত্রে মনোনিবেশ করব কৈছে। সংগ্রাগত যিকোনো কথা কই নিদিব বা বিশেষক ডিসিশন নলব সিদ্ধান্ত নলব বলে কৈছে। আজি ব্যবসায় আর্থিক আপনার সমস্যা বাড়ি পড়ে, এই সময় কোনো নতুন সিদ্ধান্ত নললে ভাল হব বলে কৈছে। সকল কাম আপনাদের সাবধানে করক, নিয়োজিত লোকসকলে কোনো আকাঙ্ক্ষিত যাত্রার বাবে অর্ডার পাব পারে, প্রমোশন হব পারে। এই সময়খিন কৈছে যে পারিবারিক জীবনত বিশেষক কৈছে যে পরিয়ালের সদস্য সকলে যদি একলগে কিছু সময় কটায় অতিবাহিত করে পারিবারিক জীবনত সুখের এটার সৃষ্টি হব বলে কৈছে। প্রেমর সঙ্গীক লগ পাওয়ার সুযোগ থাকিব, ইজনে সিজনের আবেগক রেসপেক্ট করার দেখা পাওয়া যাব, সম্মান আর ভাব আপনাদের রাখব লাগবে। স্বাস্থ্যের ক্ষেত্রে অত্যধিক কামর বুঝার বাবে শারীরিক আর মানসিকভাবে কিছু অবসাদ হব পারে, কিন্তু নিজের বাবে কিছু সময় উলিয়ালে আপনাদের নিশ্চয় সকাহ পাব। নিজকে সময় দিয়ক, নিজকে কিছু আপগ্রেড করবর চেষ্টা করব। বর্তমান পরিবেশ আর সিচুয়েশন চাই কিছু ক্ষেত্রে আপনাদের নিজকে সলনি করবর চেষ্টা করব বলে কৈছে, আর সময় খোঁজত আগবাহি যাবর চেষ্টা করক। আর আনর কথা বতরা শুনে পেলে যিকোনো আপনার ভুল সিদ্ধান্ত লওয়ার বিরত থাকলে ভাল হব বলে কৈছে। বর্তমান সময়ত আপনার শুভ রং হব আজি নীলা রং, আর শুভ সংখ্যা হব 5। নতুনক যদি চাই আছে আপনাদের আমার চ্যানেলটা সাবস্ক্রাইব করে দিব, ভিডিওটি পারিলে অনুগ্রহ করে শেয়ার করে দিব, কমেন্ট বক্সত হর হর মহাদেব, ওম নমে শিবায়, ওম নমে শিবায় লিখে দিব। আপনার সুস্বাস্থ্য কামনা করছো, মনের ইচ্ছাব পূরণ হোক, আহি থাকা দিনব সুন্দরভাবে পার হোক। ওম নমে শিবায়, ওম নমে শিবায়। কর্কট রাশি আজি শিথিল রুটিন থাকিব, যিকোনো আপনার কনফিউজন বিশেষ আপনার অল্প যদি সন্দেহজনক কিছু কাম আছে বা কিছু কথা আছে আপনার সেই সময়খিন কিন্তু সাবধান হব লাগে, দেখিছে অল্প সমস্যা হব পারে, প্রবলেম হব পারে, গতি অল্প একটিভ হব লাগবে সেই সময়খিন এখোজ পিছুয়াই হলেও আপনাদের চিন্তা করক দর করে তারপরে সিদ্ধান্ত লোক, বিশেষক যুবক যুবতী সকলে সেইখানে ক্ষেত্রে অল্প গুরুত্ব দিব লাগবে। যিকোনো ডর সিদ্ধান্ত লোবলে সাহসও আপনাদের লাভ করব, এয়া এক প্রগতির সময় বলে কৈছে। কঠোর পরিশ্রমর বিশেষক আকাঙ্ক্ষিত ফল পোৱা যাব পারে, আজি কষ্ট করলে নিশ্চয় সফল হব। আজি আপনি বিনিয়োগ করার কথা যদি ভাবিছে তেন্তে সময় অনুকূল, কিন্তু অভিজ্ঞতা নাইকিয়া কামত বা যিকোনো আপনার নলেজ আপনার যদি নাই কিছু কামত তৎক্ষণাৎ আগবাহিব নালাগে, তৎক্ষণাৎ সিদ্ধান্তবো লব নালাগে, গতি অল্প ধ্যান রাখব লাগবে বলে কৈছে। এই সময়খিন যদি আপনি বিনিয়োগ করার কথা ভাবিছে তেন্তে সময় অনুকূল হয় কিছু ক্ষেত্রে, গতি চাই চিতি লব। আজি দিনটি বিশেষক দুঃখ আর মানসিক চাপে মনত অল্প আধিপত্যর বিস্তার করব পারে, গতি অল্প ধ্যান রাখক। আজি আপনার চিন্তা শক্তি কিছু আপনার অল্প ভাল বা বিশেষক পজিটিভ কামত ইউজ করলে নিশ্চয় সফল হব। আর বেয়া মানুষের লগসঙ্গর যান পারে আঁতরি থাকুক, বেয়া মানুষ সদায় আপনার উন্নতি সদায় আপনার ইচ্ছা জন্ম পড়ে, আপনার উন্নতি হিংসা উপজিব পারে, গতি চিনি পাব লাগিব মানুষক। এই সময়খিন ভাই ভনীর সম্পর্ক বিশেষক বেয়া হবলে নিদিব, রিলেশনব ভাল করে রাখব, ব্যবসায় একটা সম্প্রসারণের পরিকল্পনা করব পারে, তেন ধরনের চিন্তা যদি আপনার আছে তাহলে আগবাহিব পারে। আর কেনে নিজের ব্যবসায় গ্রো করব, কেনে একটা ডর করব সেইখানে ক্ষেত্রে আপনার যদি চিন্তা চর্চা আছে কিছু প্লেনিং আছে সেই পরিকল্পনাখিন কার্যকরী করার একটা অনুকূল সময় অনুকূল বার বলে কৈছে। বিশেষক এই সময় সম্পূর্ণ একাগ্রতার আপনাদের কাম করো, কারণ আপনি এই সময় বিশেষক ভাল সফলতার সুযোগ উপলব্ধ হয়েছে। লেনদেনের ক্ষেত্রে কিন্তু অল্প সাবধানও হব লাগবে বলে কৈছে। আজি কর্মের ক্ষেত্রে কারবার ভুল বুঝাবুঝি হব পারে, ঘরখনের সুখ আর শান্তির পরিবেশ এটা থাকবে। অতিরিক্ত বৈবাহিক সম্পর্কের অল্প সমস্যা হব পারে বলে কৈছে। বৈবাহিক জীবনত অল্প সতর্কতা অবলম্বন করো, সাবধান হোক, নেতিবাচক বিশেষক প্রভাব পড়ব পারে আপনার ফেমিলিত বা পরিয়ালত, গতি অল্প সতর্কতা অবলম্বন করে চলিলে ভাল হব নিশ্চয়ক। বর্তমান বতরের জড়িত কিছু শারীরিক সমস্যা হব পারে, এই সমস্যার আপনাদের বিশেষক সুরক্ষা পাবলে হলে আপনার স্বাস্থ্যসম্মত যিখিনি নীতি নিয়ম আছে সেইখানে মানি চলক, নিশ্চয়ক সুস্থ অনুভব করব বলে কৈছে। আজি কর্কট রাশি জাত জাতিকা সকলে বিশেষক এই রাশি লোকসকলের অত্যন্ত ফলপ্রসূ দিন হব। আজি আপনার ভিতর উৎসাহ আর শক্তি এটা অনুভব করব, ঘনিষ্ঠ বা আত্মীয় কোনো ব্যক্তিক লগ পাওয়ার সুযোগ থাকিব, রাজনৈতিক যোগাযোগের দ্বারা আপনি ভাল লাভ পাব পারে। আজি পারিবারিক বিষয়ত বেশি হস্তক্ষেপ নকরিব, আর পুরনি নেতিবাচক কথায় আপনার প্রেজেন্টত যাতে বা বর্তমানের উপর আধিপত্যর বিস্তার করবলে নিদিয়ে তার প্রতি সতর্ক বা আপনাদের একটিভ হব লাগবে। কেবল নিজের কামত আপনাদের আজি দিনটি ভালদরে মনোনিবেশ করে থাকুক, গুরুত্ব দিয়ে চলক, নিশ্চয় সফল হব। পরিয়ালের কোনো জ্যেষ্ঠ সদস্য স্বাস্থ্যক লো আপনার চিন্তা হব পারে, ব্যবসায় সম্পর্কে যিকোনো কাম করার আগতে ভালদরে চিন্তা করক, নহলে আপনি কারোবার কথাত জড়িত হয়ে পড়ব পারে আর কিছু ক্ষেত্রে লোকসানও হব পারে। যদি ব্যবসায় ভ্রমণের কোনো কার্যসূচী আপনাদের করে তাহলে ইতিবাচক ফল পার সম্ভাবনা আছে বলে কৈছে। কর্মক্ষেত্রে ডর জ্যেষ্ঠ সকল
পরামর্শখিনি মানি চলিলে ভাল হব বলে কৈছে। এই সময়খিনিত বিপরীত লিঙ্গ বন্ধুক লগ পাব পাৰে, পুরনি স্মৃতিবোৰ সতেজ হৈ পৰিব পাৰে। আজি ডায়াবেটিছ রোগীয়ে বিশেষকৈ নিজৰ স্বাস্থ্য পাতি ক্ষেত্ৰত অলপ সাবধান হ'ব লাগিব বুলি কৈছে। আজি আপোনালোকৰ বাবে কৰ্কট ৰাশি জাতক-জাতিকাসকলৰ বাবে শুভ রং হ'ব নীলা রং আৰু শুভ সংখ্যা হ'ব 7। নতুনকৈ যদি চাই আছে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব, ভিডিওটো পাৰিলে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিব, লাইক এটা কৰিবলৈ নাপাহৰিব, কমেন্ট বক্সত ওম নমে শিৱা লিখি দিব। আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছো, আগন্তুক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক। সিংহ ৰাশি, আজি এই সময়খিনি সিংহ ৰাশি জাতক জাতিকাসকলৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ সময়। সময় ইতিবাচক, ভাল সময়, গতিকে ভাল কামত আপোনালোকে আগবাঢ়ি যাওক, নিশ্চয়কৈ সফল হ'ব। আজি ঘৰৰ মানুহখিনিৰ পৰা আপোনালোকে গাইডেন্স পাব, পৰামৰ্শখিনি লাভ কৰিব। দীৰ্ঘদিন ধৰি চলি থকা যিকোনো চিন্তা, যিকোনো আপোনালোকৰ কাম, যিকোনো মানসিক চাপৰ পৰা আপুনি অলপ হ'লেও সকাহ আপোনালোকে পাব বুলি কৈছে। খং নিয়ন্ত্ৰণ কৰিয়ে থাকিব লাগিব বুলি কৈছে। অতীতৰ লগত জড়িত এটা বিষয় পুনৰ উত্থাপন হ'ব পাৰে, যাৰ বাবে উত্তেজনাৰ বাহিৰে একো লাভ নহ'ব। গতিকে কিছুমান ক্ষেত্ৰত অতীতৰ কথাবোৰ পাহৰি, বেয়াবোৰ পাহৰি বিশেষকৈ প্ৰেজেণ্টটো আপোনালোকে ভাল কৰিবৰ বাবে চেষ্টা কৰক। আজি ব্যৱসায় সম্প্ৰসাৰণৰ সৈতে জড়িত যি ধৰণৰ প্লেনিং আছে, পৰিকল্পনাসমূহ আপোনালোকৰ আলোচনা হ'ব, ডিছকাছ হ'ব, কিছু সিদ্ধান্তত উপনীত হ'ব পাৰিব। আজি চৰকাৰী কামৰ লগত জড়িত বিশেষকৈ কাগজ পত্ৰ যদি কাম কৰে, লিখা পঢ়া কাম কৰে, সেইখিনি ক্ষেত্ৰত আপোনালোকে নপঢ়াকৈ, নুবুজাকৈ চহী একেবাৰে নকৰিব। গতিকে চহী কৰোঁতে বৰ্তমান সময়ত সাৱধান হ'ব, নহ'লে কিছুমান সমস্যাত আবদ্ধ হৈ পৰিব পাৰে। আপোনালোকক কিছুমান ব্যক্তিয়ে কিছুমান প্ৰব্লেমত আপোনালোকক বিশেষকৈ জড়িত কৰি তুলিব পাৰে, গতিকে ধ্যান ৰাখক। আজি অফিচিয়েল ভ্ৰমণৰ বাবে কিছু অৰ্ডাৰ পাব পাৰে, বৈবাহিক জীৱনটো সুখী হৈ থাকিব। আজি আপোনালোকৰ ঘৰখনত অতিথি আগমনৰ লগে লগে ঘৰৰ যি পাৰস্পৰিক আপোনালোকৰ যোগাযোগ সকলোৰে বাবে সুখ কঢ়িয়াই আনিব। বৰ্তমান বতৰৰ বাবে কিছু লোকৰ কাহ চৰ্দি সমস্যা, ছালৰ লগত জড়িত কিছু সমস্যা বাঢ়িব পাৰে। আৰু আজিৰ দিনটো যিমান পাৰে আপোনালোকে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিলে ভাল হ'ব বুলি কৈছে। আজি আপোনালোকৰ যিকোনো বাকী থকা কামেই আজি সম্পূৰ্ণ কৰিব পাৰিব, আত্মবিশ্বাস আপোনালোকৰ ভৰপূৰ হৈ থাকিব। যদি আপুনি নিজৰ ঠাই সলনি কৰিব বিচাৰে, তেন্তে আপোনালোকৰ পৰিকল্পনাত কাম কৰাৰ আৰম্ভ কৰাৰ বাবে এটা দিন বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ আশা, তেওঁলোকৰ যি আশা, কঠোৰ পৰিশ্ৰম কৰি আছে, সেইখিনি ক্ষেত্ৰত ভাল ফলাফল লাভ কৰিব পাৰে। কষ্ট কৰি যাওকচোন, নিশ্চয়কৈ সফল হ'ব। আজি বাহিৰৰ মানুহ বা অচিনাকি মানুহৰ কথাত বা তেওঁলোকৰ চিন্তাত বিশেষকৈ কিছুমান কাম নকৰিব, বা তেওঁলোকক বিশ্বাস তৎক্ষণাত নকৰিব। কোনো ধৰণৰ প্ৰতিশ্ৰুতি আপোনালোকে কাৰোবাক আজিৰ দিনটোত তৎক্ষণাত দিব নালাগে। ছাত্ৰ ছাত্ৰীসকলে অহাৰ কথাত গুৰুত্ব নিদি পঢ়া শুনাৰ ক্ষেত্ৰত মনোনিৱেশ কৰা উচিত বুলি কৈছে। আজি ব্যৱসায় ক্ষেত্ৰত কৈছে যে বৰ্তমান পৰিস্থিতিৰ বাবে কৰ্মৰ নীতি পৰিৱৰ্তন প্ৰয়োজনীয়, লগতে নতুন তথ্য আহৰণৰ ক্ষেত্ৰতো গুৰুত্বপূৰ্ণ দিন হ'ব। যদি মাটি বিনিয়োগ কৰিবলৈ কোনো কাৰ্যসূচী কৰা হৈছে, তেন্তে প্ৰথমে তাৰ সৈতে জড়িত সঠিক তথ্য লৈ ল'ব, ডাটাখিনি আপোনালোকে লৈ ল'ব, তাৰপিছতে আগবাঢ়ক। অত্যধিক কামৰ বোজাৰ বাবে আপোনালোকৰ ঘৰখনত বা ফেমিলিত আপোনালোকৰ কাম কাজত বিশেষকৈ সময় দিব নোৱাৰিব পাৰে, মানুহখিনিক সময় দিব নোৱাৰিব পাৰে আপোনালোকৰ কৰ্মৰ ব্যস্ততাৰ বাবে, গতিকে ধ্যান ৰাখিব। আজি সদস্যসকলে আপোনালোকৰ সমস্যাটো বুজি পাব, আৰু যেতিয়া বুজি পাব আপুনি নিজকে বহুত বেছি গৌৰৱ অনুভৱ কৰিব, বা নিজকে বহুত আপোনালোকে মানসিক শান্তি অনুভৱ কৰিব, আৰু আপোনালোকে কামখিনি সৰ্বোত্তম প্ৰকাৰে কৰিব পাৰিব, আপোনালোকক সমৰ্থনো কৰিব। স্বাস্থ্য মোটামুটি মধ্যমীয়া দেখা পোৱা গৈছে। ঘৰৰ যিকোনো জ্যেষ্ঠ ব্যক্তি কিন্তু স্বাস্থ্যৰ প্ৰতি আপোনালোকে অলপ সচেতন হ'ব লাগিব, তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু আপোনালোকে অলপ গুৰুত্ব দিব লাগিব বুলি কৈছে। আজি সিংহ ৰাশি জাতক জাতিকাসকলৰ বাবে শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। নতুনকৈ যদি চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব, কমেণ্ট বক্সত হৰ হৰ মহাদেৱ, ওম নমে শিৱায়, ওম নমে শিৱা লিখি দিব। আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ, মনৰ ইচ্ছাবোৰ পূৰণ হওক, ওম নমে শিৱা। কন্যা ৰাশি, কন্যা ৰাশি জাতক জাতিকাসকলে আজি দিনটো ধৰ্মীয় আৰু আধ্যাত্মিক কামৰ প্ৰতি বিশ্বাসী, আপোনালোকক ইতিবাচক শক্তি প্ৰদান কৰিব। আজি নিজৰ কাম আৰু প্ৰচেষ্টাৰ ওপৰত বিশ্বাস ৰাখক, নিজৰ ওপৰত বিশ্বাস ৰাখি নিজৰ কাম কাজখিনি সুন্দৰভাৱে আপোনালোকে কৰি যাওকচোন, নিশ্চয়কৈ ভাল এটা প্ৰতিফলন দেখিব, আপুনি নিশ্চয় এটা সফলতা লাভ কৰিব আৰু কৃতিত্ব লাভ কৰিব বুলি কৈছে। ধ্যান ৰাখক, এই সময়খিনিত খৰচ কমাবলৈ অলপ কঠিন হ'ব বুলি কৈছে। সৰু সৰু কথাত বিশেষকৈ আপোনালোকে খং কৰাৰ পৰিৱৰ্তে কিছুমান ক্ষেত্ৰত ধৈৰ্য বজাই ৰাখিব লাগিব, বা সৰু সৰু কথাত বিচলিত হোৱাটো আপোনালোকৰ স্বভাৱ হ'ব পাৰে। আত্মীয়ৰ সৈতে সম্পৰ্ক বেয়া হ'বলৈ একেবাৰে নিদিব। খঙে কিন্তু আপোনালোকৰ পৰিৱেশটো, ঘৰুৱাৰ যি পৰিৱেশ বা কৰ্মৰ যি পৰিৱেশ, কৰ্মৰ ক্ষেত্ৰত যি পৰিৱেশ, সেইখিনি বেয়া কৰি তুলিব পাৰে। গতিকে খং ৰাগবোৰ অলপ কমাব লাগিব বুলি কৈছে। যেনেকুৱা ধৰণৰ আপোনালোকৰ যদি ৰাগ আছে, খং ৰাগবোৰ আছে, অলপ নিয়ন্ত্ৰণত ৰাখিবৰ বাবে চেষ্টা কৰক। আজি ব্যৱসায়ত নতুনত্ব আনিবৰ বাবে সময় অনুযায়ী সাল সলনি কৰিব লাগিব কিছু, ইয়াৰ দ্বাৰা আপুনি লাভৱান হ'ব। এজন প্ৰভাৱশালী ব্যক্তিৰ অৱদানেও কিছুমান উৎকৃষ্ট পৰিস্থিতিৰ সৃষ্টি হ'ব বুলি কৈছে। আজি কোনো ভ্ৰমণ বা কোনো ধৰণৰ ভ্ৰমণৰ বাবে কাম হাতত লোৱাটো বাঞ্ছনীয় নহয়, গতিকে অলপ সতৰ্কতা অৱলম্বন কৰক। আজি স্বামী স্ত্ৰীয়ে বিশেষকৈ ইজনৰ সিজনৰ প্ৰতি যি ধৰণৰ সহযোগিতা বা বিশ্বাসে ঘৰৰ যি সুখ বা শান্তি বজাই ৰাখিব, আৰু ঘনিষ্ঠ আত্মীয়ৰ ওপৰত বিশেষকৈ
ৰাতিৰ আপোনালোকৰ আহাৰ খোৱাৰ সুযোগো উপলব্ধ হ'ব পাৰে, আত্মবিশ্বাস বাঢ়িব, আলোচনাৰ জৰিয়তে কিছুমান সমস্যাৰো সমাধান পাব বুলি কৈছে, সন্মানৰ ভাৱ লাগিব, ৰেচপেক্ট কৰিব সকলোৰে। স্বাস্থ্য মোটামুটি মধ্যমে দেখা পোৱা গৈছে। বৰ্তমান বতৰৰ বাবে সুষম খাদ্য আৰু দৈনন্দিন ৰুটিন আপোনালোকৰ ৰখাটো গুৰুত্বপূৰ্ণ। খোৱা বোৱাৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব, টাইম টেবুল মেইনটেইন কৰিব লাগিব, তেতিয়াহে উন্নত ফলাফল লাভ কৰিব, আপোনালোকৰ স্বাস্থ্যও ভাল হৈ থাকিব বুলি কৈছে। গতিকে কন্যা ৰাশি জাতক জাতিকাসকলে এই কথাটোৰ প্ৰতি কিন্তু ধ্যান দিব লাগিব বুলি কৈছে। বন্ধু বান্ধৱ বা আত্মীয়সকলক লগ পোৱাৰ সুযোগো থাকিব। পৰিয়ালৰ অবিবাহিত সদস্যৰ বাবে কিছু ভাল খবৰ আহিব পাৰে। কিছুদিন ধৰি যি কামত আপোনালোকে কঠোৰ পৰিশ্ৰম কৰিছে, হাৰ্ড ৱৰ্কিং কৰিছে, সেই কামে আপোনালোকক ফলাফলো দিব। অত্যধিক চিন্তা কৰিলে কিছুমান সুযোগ সুবিধা আপোনালোকৰ হাতৰ পৰা যাব পাৰে। এই সময়খিনি ব্যৱসায় কৰা যিসকল মহিলা আছে কষ্ট অনুযায়ী ভাল ফলাফল পাব পাৰে। কোনো অচিনাকি ব্যক্তিক বিশেষকৈ আপোনালোকে তৎক্ষণাত বিশ্বাসত নল'ব। জনসংযোগ আৰু সংবাদ মাধ্যমৰ প্ৰতি গুৰুত্ব দিয়ক। স্বাস্থ্য সম্পৰ্কে কিছু সমস্যা আহিব পাৰে। বৰ্তমান সময়ত আপোনালোকৰ নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু গুৰুত্ব দিব লাগিব। মাতৃৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটিব পাৰে। আনৰ পৰামৰ্শ আপোনালোকে শুনি পেলাই বা কিছুমান সিদ্ধান্ত তৎক্ষণাত নল'ব, গতিকে সেইখিনি ক্ষেত্ৰত চিন্তা চৰ্চা নিজস্ব লাগিব, তেতিয়াহে আপোনালোকে কাম কাজখিনি কাৰ্যকৰী কৰক বুলি কৈছে। তৎক্ষণাত সিদ্ধান্ত লৈ পেলাই আপোনালোকে খৰখেদাকৈ কিছুমান কাম কৰি নিদিব, নহ'লে ভুল হ'ব পাৰে, মিষ্টেক হ'ব পাৰে, লোকচান হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। আজি কন্যা ৰাশি জাতক জাতিকাসকলৰ বাবে শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 2। নতুনকৈ যদি চাই আছে আপোনালোকে আমাৰ চেনেলটো আজি ছাবস্ক্রাইব কৰি দিব। ভিডিওটো পাৰিলে অনুগ্ৰহ কৰি লাইক এটা কৰি শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ আত্মীয়বৰ্গলৈ। আপোনালোকৰ দিনটো শুভ হওক, মহাদেৱৰ কৃপাত আগন্তুক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। তুলা ৰাশি, ওম নমঃ শিৱায়। আজি ফোন কল বা ইমেইলৰ জৰিয়তে কিছু ভাল বাৰ্তা লাভ কৰিব পাৰে। বহুদিন ধৰি বাকী হৈ থকা কিছুমান কাম বা আপোনালোকৰ আৱদ্ধ হৈ থকা কামখিনি পুনৰ গতি লাভ কৰিব পাৰে। আজি প্ৰতিযোগিতা বা কম্পিটিশ্যনমূলক পৰীক্ষাত বিশেষকৈ যুৱক যুৱতীসকলে ভাল সফলতা লাভ কৰিব পাৰে। আজি আৰ্থিক বিষয়তো কিছু সমস্যা হ'ব পাৰে বুলি কৈছে। বিশেষকৈ আপোনালোকৰ আত্মীয়বৰ্গৰ পৰা সহায় সহযোগিতা লাভ কৰিব। যুৱক যুৱতীসকলে যিকোনো কাম খঙাল বা খৰখেদাৰ স্বভাৱ আপোনালোকে নিয়ন্ত্ৰণ কৰিব লাগে, কামখিনি কৰোঁতে অলপ সতৰ্কতা অৱলম্বন কৰিব লাগিব। আজি ব্যৱসায়ত বিনিয়োগ সম্পৰ্কীয় কাম কাজখিনি কিছুমান ক্ষেত্ৰত আপোনালোকে নকৰিলে ভাল হ'ব। তৎক্ষণাত আপোনালোকে কিছুমান ডিচিজন নল'ব, তৎক্ষণাত বিনিয়োগ কৰিলে পাছত কিন্তু লোকচান হ'ব পাৰে। বিপৰীত লিংগ মানুহৰ লগত লেনদেন কৰাৰ সময়ত এক নিৰ্দিষ্ট দূৰত্ব বজাই ৰাখক। দৈনন্দিন কাম কাজৰ লগতে স্বাস্থ্যৰ যত্ন লোৱাটো অতিকৈ গুৰুত্বপূৰ্ণ। অত্যন্ত গধুৰ আৰু তেলীয়া খাদ্য খোৱাৰ পৰা বিৰত থাকিলে ভাল হ'ব বুলি কৈছে। এই সময়খিনিত বিশেষকৈ তুলা ৰাখি জাতক জাতিকাসকল অৰ্থাৎ আপোনালোকৰ কামক সৃষ্টিশীল ৰূপ দিবলৈ আপোনালোকৰ কৰ্মৰ যি পদ্ধতি পৰিৱৰ্তন আনিলে ভাল হ'ব। আজি কোনো ধৰণৰ আপোনালোকৰ কামত যদি আপোনালোকৰ সন্দেহ আছে বা কামখিনি কৰোঁতে ভুল হ'ব নেকি, মিষ্টেক হ'ব নেকি, সেই সময়খিনিত কিন্তু আপোনালোকে তৎক্ষণাত কামখিনি কৰি নিদিব। অভিজ্ঞ লোকৰ সৈতে আলোচনা কৰিহে আপোনালোকে আগবাঢ়ি যাওক, তাৎক্ষণিক আপোনালোকে সমাধানো পাব। ছাত্ৰ ছাত্ৰীয়ে হয়তো অভূতপূৰ্ব সফলতা লাভ কৰিব পাৰে। প্ৰথমতে কৈছোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভ দেখা পোৱা গৈছে দিনটো। জীৱনত আপোনালোকৰ এই সময়খিনিত কৈছে যে ধৈৰ্য আৰু সংযম আপোনালোকে স্থান দিব লাগিব, নিজৰ জীৱনত সেইখিনি লাগিবই। ভুল বুজাবুজিৰ বাবে আপোনালোকৰ সম্পৰ্ক নষ্ট নকৰিব, তৰ্ক পেচালত বিশেষকৈ লিপ্ত নহ'ব, কিছুমান ক্ষেত্ৰত নিজেই সেইখিনি বুজিব লাগিব। কথা বতৰাৰ জৰিয়তে সমস্যাবোৰ সমাধান কৰিব পাৰিব আজি দিনটোত। হঠাৎ কিছুমান খৰচ পোহৰলৈ আহিব পাৰে যাৰ ওপৰত কিন্তু কৰ্তন কৰাটো সম্ভৱ নহ'ব পাৰে। আজি ব্যৱসায়ত কিছু বাধা আহিব পাৰে, কাকো দুখ নিদিয়াকৈ নিজৰ কামৰ পদ্ধতি উন্নত কৰক। কিছুমান যদি নিজৰ মিষ্টেক থাকে আনক আপোনালোকে দোষাৰোপ নকৰিব আৰু নিজৰ কাম কাজখিনি কেনেকৈ উন্নত কৰিব পাৰি, ভাল ধৰণে কৰিব পাৰি, সেইখিনি ক্ষেত্ৰত গুৰুত্ব দিয়ক, ভাল হ'ব বুলি কৈছে। অসাৱধানতাৰ আৰু মানসিক চাপে আপোনালোকৰ কৰ্মৰ যি ব্যৱস্থাত অলপ প্ৰভাৱ পেলাব পাৰে। আজি অফিচত বা কৰ্মক্ষেত্ৰত অতিৰিক্ত কামৰ বাবে অতিৰিক্ত সময় কাম কৰিবলগীয়া হ'ব পাৰে। ঘৰৰ বয়োজ্যেষ্ঠসকলৰ অনুশাসন বা যত্নৰ বাবে ঘৰৰ যি বাতাৱৰণ বা যি ব্যৱস্থা সঠিক হৈ থাকিব। প্ৰেমৰ সম্পৰ্কত ইজনে সিজনৰ অনুভৱক সন্মান কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ। আজি স্বাস্থ্যৰ ক্ষেত্ৰত অনিন্দাৰ দৰে সমস্যা আহিব পাৰে, টোপনিৰ কিছু কম হ'ব পাৰে, যিকোনো ধৰণৰ বেয়া অভ্যাসে কিন্তু আপোনালোকৰ আজি দিনটো স্বাস্থ্যৰ ওপৰতো প্ৰভাৱ পেলাব পাৰে বা আপোনালোকে সেইখিনি ক্ষেত্ৰতো এটা নিগেটিভ আপোনালোকৰ প্ৰভাৱ আপোনালোকে অনুভৱ কৰিব পাৰে। গতিকে স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব আৰু নিগেটিভ বা অনৈতিক কামৰ পৰা আঁতৰি থাকক আৰু নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। আজি তুলা ৰাখি জাতক জাতিকাসকলে খং ৰাগবোৰ নিয়ন্ত্ৰণ কৰিব লাগিব, খৰচ পাতিৰ ক্ষেত্ৰত অলপ ধ্যান ৰাখক আৰু ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰিলে ভাল হ'ব বুলি কৈছে। এই সময়খিনিত পিতৃ বা মাতৃৰ বা ঘৰৰ কোনো জ্যেষ্ঠ ব্যক্তিৰ বিশেষকৈ স্বাস্থ্যৰ কিবা এটা অসুবিধা হ'ব পাৰে, স্বাস্থ্যজনিত কিছু হেল্থৰ কিছু ইছ্যু থাকিব পাৰে, প্ৰব্লেম থাকিব পাৰে, গতিকে তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰতো আপোনালোকে অলপ ফ'কাছ দিব লাগিব, অলপ গুৰুত্ব দিব লাগিব আৰু সতৰ্কতা অৱলম্বন কৰিলে নিশ্চয়কৈ ভাল হ'ব। আপোনালোকৰ বাবে শুভ ৰং হ'ব আজি দিনটোত গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6। নতুনকৈ যদি চাই আছে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব, লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব। কমেণ্ট বক্সত ওম নমঃ শিৱায়, ওম নমঃ শিৱায় লিখি দিব। আপোনালোকৰ দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰিছোঁ। ওম নমঃ শিৱায়।
বিচ্ছিক রাশি, হঠাৎ যিকোনো বাকি থাকা আপনার কাম হব পাৰে বা ঋণ দিয়া ধন আপনার ঘুরাই পাব পাৰে। আজি দৈনন্দিন জীবনত কিছু পরিবর্তন আনব আধ্যাত্মিক বা ধর্মীয় কাম কাজের প্রতি আপনার আগ্রহ থাকিব বুলি কৈছে। আপনার মনের ভিতর ইতিবাচক শক্তিবোর অনুভব করে আপনি এই সময়ত কৈছে যে নিজের খংটো অল্প কমাব লাগবে, গতি অল্প সাবধানও হব লাগবে। লেনদেনের বিষয় বিশেষ ধৈর্য বজায় রাখক, যিকোনো কাম বিশেষ লেনদেনের ক্ষেত্রে অল্প খরখেদাকো নকৰিব, সিদ্ধান্ত লোতে অল্প চাই চিতি লব বলে কৈছে। কর্মের ক্ষেত্রে সহকর্মী সকলের লগত কাজিয়াত নপরিব। আজি বাহির মানুষের হস্তক্ষেপের বাবে বিশেষ বৈবাহিক জীবনের কিছু সমস্যা আহিব পাৰে। গতি আপনার বৈবাহিক স্বামী স্ত্রীর মাজত বিশেষ অন্য কোনো ব্যক্তিক বেশিক ইনভলভ করাই নলব, আর স্বামীর বা আপনার জীবন সঙ্গী হোক বিশেষ দুঃখিনি বেলেগর আগত আপনার বেশিক প্রকাশ নকৰিব, কারণ বেলেগর মানুষে আপনার শুনে পেলায় বা আপনার অল্প মানসিক শান্তি পাব, কিন্তু সেইখিনি কিন্তু পাছত গৈ উল্টাকে আপনার নিজের জীবনতে কিছু নেগেটিভ প্রভাব পড়ব পাৰে। গতি ইজনে সিজনের দুঃখবর মানুষের আগত আপনার প্রকাশ করে নিদিব, শেয়ার করে নিদিব, নিজের পার্সোনেল ম্যাটার বা নিজের ব্যক্তিগত সমস্যা নিজে সমাধান করবেন চেষ্টা করব বলে কৈছে। কিন্তু সেইখিনি ক্ষেত্রে অল্প ধ্যান দিব লাগবে, নহলে সম্পর্কত কিছু সমস্যা আহিব পাৰে। আজি কৈছে যে এই সময়খিনিত কৈছে যে স্বাস্থ্য মোটামুটি মধ্যমে দেখা পোৱা গৈছে, কিন্তু অল্প সাবধান হওয়া উচিত বলে কৈছে। আজি বৃশ্চিক রাশি জাত জাতিকাসকলের ঘর দায়িত্বখিন সুন্দরভাবে পালন করব, হঠাৎ যিকোনো বাকি থাকা ধন আপনাদের লাভ করব পাৰে। আজি লেনদেনের বিষয় অল্প সাবধান হব লাগবে বলে কৈছে। আজি সহকর্মী সকলের কাজিয়াত নপরিব, কর্মক্ষেত্র বাহির মানুষের বিশেষ পারিবারিক সমস্যাত কিছু আপনার যদি জড়িত হয় তাহলে সমস্যাবর বাহাব পাৰে। গতি অল্প সতর্কতা অবলম্বন করক বলে কৈছে বৃশ্চিক রাশি জাত জাতিকাসকলে। আজি যিকোনো সিদ্ধান্ত লওঁতে শান্তিপূর্ণভাবে ধৈর্য ধরে আপনার চেষ্টা করব বলে কৈছে। চলি থাকা যিকোনো বিবাদ বা গোচরের সঙ্গে জড়িত সমস্যার সৃষ্টি হব পাৰে। আজি ব্যবসায়ত আপনার ভবিষ্যত পরিকল্পনা গড় দিবলে সময় অনুকূল, কিন্তু আপনার পরিকল্পনা কারো আগত আপনাদের শেয়ার করে দিব নালাগে, প্রকাশ করব নালাগে। আর্থিক দিকটো শক্তিশালী হয়ে থাকবে আর আপনার কর্মক্ষেত্রে উন্নত ধরনের আপনাদের চেষ্টা করলে সফল হব। যুবক যুবতী সকলে কেবল হাঁহি ধেমালিত নিজের কেরিয়ারত বিশেষ বাজি লগাব নালাগে, অর্থাৎ হাঁহি ধেমালিত আপনাদের সময় নষ্ট নকৰি নিজের কেরিয়ারের প্রতি ফোকাস দিব লাগে। কেনেকো আগবাড়ি কেনেকো সমস্যাখিনি সমাধান করব, কেনেকো কিবা এটা লাভ করব পাৰি সেইখিনি ক্ষেত্রে ফোকাস দিব। কোনো বিষয়ক লৈ আপনার ঘরখনত অসন্মতির পরিস্থিতির সৃষ্টি হব পাৰে বুলি কৈছে। পরিয়াল আর সমাজের দুইটাতে উপযুক্ত সম্মান আপনার বাজি থাকিব, নিজের অভাববর বিবেচনা করে পুনের এক ভুল নকৰিবলৈ চেষ্টা করক, যাতে আপনার বেয়া অভ্যাসবর আপনাদের বিবেচনা করক যে মানে ভুল করেছিল নাকি, কিনা মিস্টেক হয়েছিল নাকি মূর দ্বারা, সেই ভুলখিনি সেই মিস্টেকখিনি আপনাদের শুধরণি করে আপনার আগবাড়ি যাবর চেষ্টা করুক। ইয়ার ফলত কি হব, আপনার আত্মবিশ্বাস বাড়ি, আর যদি কোনো সমস্যার সৃষ্টি হয় তেন্তে নিশ্চিতভাবে বিশ্বাসযোগ্য ব্যক্তির সঙ্গে আলোচনা করক, ইয়ার দ্বারা আপনার উপযুক্ত সমাধানও পাব। এই সময়খিনিত কৈছে যে বিশেষ উচর চুবুরিয়ার যিকোনো বিবাদ বিশেষ ধৈর্যের সমাধান করবর চেষ্টা করব বলে কৈছে। এই সময়ত আপনার প্রয়োজনীয়তা সীমিত হব লাগে, লড়াছলীর সমস্যা শুনক আর সমাধানের নিশ্চয়ই সময় নিশ্চয়ই কটাক, ইয়ার দ্বারা তেওঁলোকৰ মনোবল অটুট থাকিব। ব্যবসায় সম্পর্কে কিছু নতুন চুক্তি আপনাদের লাভ করব পাৰে। এই সময়ত কোনো ধরনের অনুপযুক্ত কামর প্রতি আগ্রহী নহব, কারণ কোনো ধরনের অনুসন্ধানের সম্ভাবনা দেখা পাওয়া গৈছে। আজি বৃশ্চিক রাশি জাত জাতিকাসকলের শুভ রং হব গোলপীয়া রং, আর শুভ সংখ্যা হব ন। নতুনকৈ যদি চাই আছে আপনাদের আমার চ্যানেলটি সাবস্ক্রাইব করে দিব, ভাল লাগিলে লাইক এটা করবলে নাপাহরিব, কমেন্ট বক্সত ওম নমঃ শিবায় ওম নমঃ শিবায় লিখে দিব। মহাদেবর কৃপাত আপনাদের আহি থাকা দিনবর সুন্দরভাবে পার হোক, মনের যে আশা ইচ্ছা আছে সেইখানে সোনকালে যাতে পূরণ হোক তারই কামনা করছো, ওম নমঃ শিবায়। ধনুরাশি, আজি ধনুরাশি জাত জাতিকাসকলের দিনটি অত্যন্ত গুরুত্বপূর্ণ দিন, পরিয়ালের যিকোনো গুরুত্বপূর্ণ বিষয়ত আলোচনা হব পাৰে, আর এই সময়খিনিত আনের আশা করাতক নিজের দক্ষতার উপর বিশ্বাস থাকাটাই ভাল হব। মনত রাখব যে অতীতের নেতিবাচক কথাবুড়ে কিন্তু আপনার আজিও সময় নষ্ট করব পাৰে, গতি অতীতত হয়ে যাওয়া কিছু নেগেটিভ কথাবর পাহরি প্রেজেন্টটা কেনেক ভাল করব পাৰি, বর্তমানটা কেনেক ভাল করব পাৰি তার ক্ষেত্রে আপনাদের কাম করব লাগবে বলে কৈছে। গুরুত্বপূর্ণ সিদ্ধান্ত লওয়ার আগতে সকল দিক বিবেচনা করক, যিকোনো ধরনের অবৈধ কামরপা নিজকে আঁতরাই রাখক বলে কৈছে। বেয়া কামবরপা নিজের কামত মনোনিবেশ করক, অনৈতিক কামরপা বিশেষ আঁতরাই রাখক, আর যি কামত যদি সমস্যা হয় বা প্রবলেম হয় আপনাদের নিশ্চয় জ্ঞাত যে এইখানে সমস্যা হব পাৰে, অল্প সিচুয়েশনটা অল্প বেলেগ হব পাৰে, গতি সেইখানে ক্ষেত্রে নিজে উপলব্ধি করে বুঝি পেলায় সেই ঠাইরপা আঁতরি দিয়ক বা সেই সমস্যাখিনিরপা আঁতরি আহক বলে কৈছে। নহলে আপনাদের নিজে সেই সমস্যাখিনিত আপনাদের পড়ব পাৰে বা নিজরে লোকসান হব পাৰে, গতি ধ্যান রাখব কারবার কথা পাতি থাকে আপনাদের অত্যধিক অহংকার দেখাত ঠিক নহয়। এটা কথা মনত রাখব যে আজি ব্যক্তিগত কামর মাজতে ঘরের বয়োজ্যেষ্ঠ সকলের যত্ন লোক, সেবা করক, অবহেলা একবারে নকৰিব, মাতৃপক্ষর সঙ্গে সম্পর্ক বেয়া হবলৈ একবারে নিদিব। ব্যবসায়িক দৃষ্টিকোণের এইটা ভাল সময় বলে কৈছে। আজি দিনটি অত্যন্ত শুভ দিন,
ব্যবসায় লাভের যুগ দেখা পোৱা গৈছে। যিকোনো নতুন কামৰ লগত জড়িত কামৰ স্থিৰতা থাকিব যদি সোনকালে আগবাঢ়ি যোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। যদি চেষ্টা কৰে স্বামী স্ত্রীর মাজত তিক্ত মধুৰ তৰ্ক বিতৰ্ক হ'ব পাৰে বুলি কৈছে। এই সময়খিনিত প্ৰতিটো সমস্যাৰ প্ৰতি বিশেষকৈ আপোনালোকে গুৰুত্ব দিব লাগিব, কৌশলেৰে সমাধান কৰক। ধনৰ লেনদেনৰ সময়ত বিশেষকৈ অলপ সাৱধান হওক। লেনদেন কৰোঁতে এই সময়খিনিত কৈছে যে চৰকাৰী কাৰ্যালয়ত যিকোনো ধৰণৰ ৰাজনৈতিক বিশেষকৈ ৰাজনীতিৰ পৰা নিজকে আঁতৰাই ৰাখক। কিবা এটা আপোনালোকৰ সমস্যা হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত। পৰিয়ালৰ সৈতে মনোৰঞ্জন আৰু বজাৰ কৰাটো কিছু সময় অতিবাহিত কৰিব বুলি কৈছে। আজি আপোনালোকৰ যিকোনো সমস্যাৰ সমাধান হ'ব পাৰে এজন বিশেষ ব্যক্তিৰ সহায়ত, যাৰ বাবে আপুনি বহুতো চলি থকা মানসিক যি ধৰণৰ চাপ বা চিন্তাখিনি কিছু পৰিমাণে হ'লেও কমিব বুলি কৈছে। আজি আনৰ পৰা বেছি আশা নকৰিব। এজন শুভাকাংক্ষী, প্ৰেৰণা আৰু আশীৰ্বাদ আপোনালোকৰ জীৱনত উন্নতিৰ ক্ষেত্ৰত আপোনালোকক সহায় কৰিব। কঠিন সময়ত আত্মীয়সকলে যেতিয়া সহায় কৰিব আপোনালোকে সাহস পাব কিবা এটা কৰাৰ বাবে। গতিকে সেইফালৰ পৰা দিনটো অত্যন্ত শুভ দেখা পোৱা গৈছে। এই সময়খিনিত কৈছে যে বিশেষকৈ ধনুৰাশি জাত জাতিকাসকলৰ পাৰিবাৰিক আৰু ব্যৱসায়িক যি কাম কাজৰ মাজত ভাৰসাম্য ৰক্ষা কৰিলে উপযুক্ত ব্যৱস্থা বজাই ৰাখিব পাৰিব। ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীসকলে তেওঁলোকৰ কঠোৰ পৰিশ্ৰমৰ অনুকূল ফলাফল লাভ কৰিব। আজি ঘৰখনত ঘনিষ্ঠ আত্মীয়ৰ গতিবিধি হ'ব আৰু সুখৰ এটা পৰিৱেশৰ সৃষ্টি হ'ব। শান্তিপূৰ্ণভাৱে আপোনালোকে সময় কটাব। আজি আপোনালোকৰ গুৰুত্বপূৰ্ণ বস্তুবোৰ সুৰক্ষিত কৰি ৰাখিলে ভাল হ'ব বুলি কৈছে। ধনুৰাশি জাত জাতিকাসকলৰ আজি গ্ৰহৰ অৱস্থান কিছু অনুকূল হ'ব। কিছুদিন ধৰি চলি থকা মানসিক চাপৰ পৰা সকাহ পাব। ঘৰৰ আৰামৰ লগত জড়িত প্ৰয়োজনীয়তা পূৰণৰ বাবে আপুনি বিশেষ প্ৰচেষ্টা চলাব। যুৱক যুৱতীসকলে নিজৰ ভৱিষ্যতৰ প্ৰতি অধিক সক্ৰিয় হ'ব আৰু গুৰুত্ব সহকাৰে থাকিব। সম্পত্তি বা ধনৰ লেনদেনৰ ক্ষেত্ৰত অতি সাৱধান হওক বুলি কৈছে। গতিকে অলপ সতৰ্কতা অৱলম্বন কৰিব লাগিব। এই সময়খিনিত বৈবাহিক বা প্ৰেমৰ সম্পৰ্ক দুয়োটাতে সঠিক আৱেগিক ঘনিষ্ঠতা অটুট থাকিব। মনটো প্ৰফুল্ল হৈ থাকিব। অত্যধিক বিশেষকৈ টেঙা খাদ্য আপোনালোকে আজি দিনটো পৰিহাৰ কৰক। অন্যথা গেছ বা আপোনালোকৰ জ্বলা পোৰাৰ দৰে সমস্যা আপোনালোকক আমনি কৰিব পাৰে। গতিকে খোৱা বোৱাৰ ক্ষেত্ৰত কিন্তু ধনুৰাশি জাত জাতিকাসকলে অলপ ধ্যান দিব লাগিব। আপোনালোকৰ বাবে শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 8। নতুনকৈ যদি চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব, কমেণ্ট বক্সত ওম নমে শিৱায় ওম নমে শিৱায় ওম নমে শিৱায় লিখি দিব। আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ। মকৰ ৰাশি। আজি মকৰ ৰাশি জাত জাতিকাসকলৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে। আজি অভিজ্ঞ ব্যক্তিৰ নিৰ্দেশনাত আপুনি সঠিক নিৰ্দেশনা পাব পাৰে। অৰ্থনৈতিক দিশত যিকোনো প্ৰচেষ্টাই সফল হ'ব পাৰে। আজি আপোনালোকৰ প্ৰিয় আকৰ্ষণীয় কামবোৰত কিছু সময় নিশ্চয়কৈ কটাব। ইয়াৰ দ্বাৰা আপুনি নিজকে মানসিক আৰু শাৰীৰিকভাৱে শক্তি অনুভৱ কৰিব বুলি কৈছে বা সেইখিনি শক্তি প্ৰদান কৰিব। ধ্যান ৰাখিব লাগিব, প্ৰতিকূল পৰিস্থিতিত সাহস হেৰুৱাব নালাগে। নিজৰ সামৰ্থ্য আৰু কৰ্মক্ষমতাৰ ওপৰত বিশ্বাস থাকিলে আপুনি নিশ্চয়কৈ সফলতা লাভ কৰিব। আজি আৱেগিকতা আৰু এলাহৰ দৰে অভ্যাসবোৰ আপোনালোকে নিয়ন্ত্ৰণ কৰক বুলি কৈছে। যুৱক যুৱতীসকলে অহাৰ কামত সময় নষ্ট নকৰিব। আজি ব্যৱসায়িক খণ্ডত আপোনালোকৰ কৰ্মচাৰীসকলৰ প্ৰয়োজনীয়তাৰ প্ৰতিও যত্ন লওক বুলি কৈছে। অন্যথা তেওঁলোকৰ কৰ্মক্ষমতাৰ কিছু হ্ৰাস পাব পাৰে। আপুনি যিটো কাম অতি সহজ বুলি ভাবিছিল, ইজি বুলি ভাবিছিল, সেই কামটোৱে কিছু অসুবিধাৰ দিব পাৰে বা অসুবিধাৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। আজি নথিপত্ৰ আদিত বিশেষকৈ অলপ সাৱধান হ'ব লাগে। কাগজ পত্ৰৰ কামত বৈবাহিক সম্পৰ্কত মধুৰতা থাকিব, মনোৰঞ্জনমূলক অনুষ্ঠানো কৰা হ'ব পাৰে, প্ৰেমৰ সম্পৰ্কটো তীব্ৰতৰ হ'ব, স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকৰ কান্ধৰ বিষজনিত সমস্যাৰ হ'ব পাৰে বুলি কৈছে। উপযুক্ত জিৰণিৰ প্ৰয়োজন আছে। নিজৰ সামৰ্থ্যতকৈ বেছি কাম কৰাটো স্বাস্থ্যৰ বাবে আপোনালোকৰ ভাল নহয় বুলি কৈছে। এই সময়খিনিত মকৰ ৰাশি জাত জাতিকাসকলে কৈছে যে অভিজ্ঞ লোকৰ সংগ পোৱাৰ সুযোগ পাব। কিছুদিনৰ পৰা চলি থকা কোনো সমস্যাৰ সমাধান হোৱাৰ পিছত আপুনি সকাহ অনুভৱ কৰিব আৰু শক্তিৰে ভৰি থকা এটা অনুভৱ কৰিব। সময়মতে পাৰিবাৰিক আৰু ব্যক্তিগত কামবোৰ সম্পূৰ্ণ কৰিব পাৰিব। খং আৰু খৰখেদাৰ বাবে ভুল সিদ্ধান্ত ল'ব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। এই সময়খিনিত কৈছে যে আপোনালোকে খৰচ নিয়ন্ত্ৰণ কৰাটো গুৰুত্বপূৰ্ণ। মাটি বা বাহনৰ লগত জড়িত যিকোনো ঋণ লোৱাৰ আগতে ভালদৰে চিন্তা কৰাটো প্ৰয়োজন আছে। আজি ব্যৱসায়িক দৃষ্টিকোণৰ পৰা সময় অনুকূল হৈ আছে। এই সময়ত আপুনি আপোনালোকৰ কঠোৰ পৰিশ্ৰমৰ চহকী ফলাফল পাব। বিপণন আৰু যোগাযোগৰ উৎসৱৰ জৰিয়তে আপুনি লাভজনক কৃতিত্ব লাভ কৰিবলৈ ওলাইছে। কাৰ্যালয়ত বা কৰ্মক্ষেত্ৰত ইতিবাচক পৰিৱেশৰ সৃষ্টি হ'ব আৰু লক্ষ্য সময়মতে সম্পূৰ্ণ হ'ব। আজি বৈবাহিক সম্পৰ্ক সুখদায়ক আৰু সুখেৰে ভৰা হ'ব। প্ৰেমৰ সম্পৰ্ক উন্মোচনৰ বাবে কিছুমান সমস্যাৰ সৃষ্টি হ'ব পাৰে। আজি খাদ্যভ্যাস আৰু দৈনন্দিন কাম কাজ সংগঠিত কৰি ৰাখক। ইয়াৰ বাবে আপোনালোকৰ ৰোগ প্ৰতিৰোধ ক্ষমতা দুৰ্বল হৈ পৰিব পাৰে। গতিকে নিজকে সুস্থ কৰি ৰাখিবৰ বাবে যিমান পাৰে আপোনালোকে চেষ্টা কৰক। দেহে কেহে আপোনালোকে লাগি যাওক, নিশ্চয়কৈ ভাল হ'ব। আপোনালোকৰ বাবে শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। যদি নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব, লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব, কমেণ্ট বক্সত আপোনালোকে অনুগ্ৰহ কৰি ওম নমে শিৱায় ওম নমে শিৱায় লিখি দিব। কুম্ভ ৰাশি। আজি যিকোনো পাৰিবাৰিক বিষয় আপোনালোকৰ সহযোগত সমাধান হ'ব পাৰে। আজি আপোনাৰ বাবে সফলতাৰ কিছু দুৱাৰ মুকলি হ'বলৈ গৈ আছে। যিমান পাৰে কষ্ট কৰক। এই সময়খিনিত
কৈছে যে যত লাভৰ লগতে উৎসাহ আৰু শক্তিও প্ৰভাৱিত হ'ব। যিকোনো শুভ অনুষ্ঠান বা এটা আয়োজন হ'ব পাৰে, আজি ঘৰখনতে বিশেষকৈ কিছুমান কাম কাজৰ পৰিকল্পনা কৰিব পাৰে আৰু পৰিকল্পনামতে কামখিনি কৰিলে ভাল হ'ব। যিকোনো ধৰণৰ লেনদেন কৰাৰ সময়ত সাৱধান হোৱাৰ প্ৰয়োজন আছে। নিজৰ কৃতিত্ব বেছিকৈ দেখুৱাব নালাগে। আজি নিজৰ কৰ্মৰ পদ্ধতি গোপন কৰি ৰাখক, খং নিয়ন্ত্ৰণ কৰি শান্তিৰে সমস্যাবোৰ সমাধান কৰক। আজি ব্যৱসায়িক কাম কাজৰ উন্নতি হ'ব, ভাল ডিল বা অৰ্ডাৰ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। গতিকে যোগাযোগ শক্তিশালী কৰক। চৰকাৰী চাকৰিয়ালসকলৰ লগত বিশেষকৈ লেনদেন কৰোঁতে সাৱধান হওক বুলি কৈছে। বিশেষকৈ চাকৰিয়ালসকলে যিকোনো ক্ষেত্ৰতে আপোনালোকে সাৱধান হ'ব লাগিব, লেনদেন কৰোঁতে সাৱধান হ'ব লাগিব। এই সময়ত চাকৰিত কাম বেছি হ'ব পাৰে। আজি পৰিয়ালৰ সদস্যৰ মাজত সঠিক সমন্বয় থাকিব, লগতে বন্ধু বান্ধৱীৰ সৈতে পৰিয়ালৰ সৈতে মিলিত হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত কিছু লোকৰ দিনটো আৰম্ভণি সময়ছোৱাত অত্যধিক দৌৰাদৌৰি আৰু কঠোৰ পৰিশ্ৰমে আপোনালোকৰ স্বাস্থ্যৰ ওপৰত অলপ প্ৰভাৱ পেলাব পাৰে। ভাগৰুৱা আৰু দুৰ্বলতাৰ অৱস্থাও আহিব পাৰে, গতিকে স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান দিব লাগিব। আজি কুম্ভ ৰাশি জাতক জাতিকাসকলৰ এই সময়খিনিত কৈছে যে নিজৰ আধৰুৱা কামখিনি পূৰণ হ'ব, লগতে কৈছে যে মাতৃসদৃশ ব্যক্তিৰ পৰা আপোনালোকে কিছুমান উৎসাহ পাব, কনফিডেন্স বাঢ়িব, যিকোনো পাৰিবাৰিক বিষয় আপোনালোকৰ সহযোগত সমাধান হ'ব পাৰে। আজি আপোনালোকৰ সফলতাৰ বিশেষকৈ এটা ভাল এটা প্ৰতিফলন দেখিব, সফলতাৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে। বিশেষকৈ আপোনালোকে ধ্যান দিব লাগিব বা গুৰুত্ব দিব লাগিব দৈনন্দিন জীৱনত পৰিৱৰ্তন আৰু আপোনালোকে অনুশাসন বজাই ৰাখিব লাগিব। বহুদিন ধৰি চেষ্টা কৰি অহা আকাংক্ষিত ফলাফল লাভ কৰাৰ সময় আজি, গতিকে চেষ্টা কৰি যাওক আৰু আশাবাদী হৈ থাকক, নিশ্চয়কৈ সফল হ'ব, কষ্ট কৰক। সেইমতে আজি নিজৰ পৰিকল্পনা গোপন কৰি ৰাখক, অন্যথা আন কোনোবাই তেওঁলোকৰ অৰ্থাৎ আপোনালোকৰ কিছুমান সুবিধা ল'ব পাৰে। ল'ৰা ছোৱালীৰ শিক্ষাৰ সন্দৰ্ভত চিন্তা হ'ব পাৰে। এই সময়ত এলেহুৱা বা কোনো গুৰুত্বপূৰ্ণ কাম নকৰিব, এলেহুৱাত আপোনালোকে কাম নকৰিব, এলেহুৱা মনোভাৱবোৰ মনৰ পৰা আঁতৰাব লাগিব। এলেহুৱা হ'লে আপোনালোকে কিছুমান গুৰুত্বপূৰ্ণ কাম আপোনালোকে কৰিলে সমস্যা হ'ব পাৰে, ইয়াৰ ফলত আপোনালোকৰ কৰ্মক্ষমতাটো প্ৰভাৱ পৰিব পাৰে। এই সময়খিনিত কৈছে যে আপোনালোকৰ ব্যৱসায় বিপণন সম্পৰ্কীয় কামত যুক্তিসংগত সফলতা লাভ কৰিব পাৰে। ব্যৱসায়ত উৎপাদনৰ ক্ষমতা উন্নত হ'বলৈ আৰম্ভ কৰিব, অৰ্থনৈতিক অৱস্থা উন্নত হ'ব। এই সময়ত বজাৰ সম্পৰ্কীয় কামবোৰ সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰক আৰু আপোনালোকৰ পুৰণি দলসমূহৰ সৈতে পুনৰ যোগাযোগ আপোনালোকে স্থাপন কৰাটো লাভজনক হ'ব। আজি আপোনালোকৰ আপোনালোকৰ যি কাম কাজ আছে, কাম কাজবোৰ আপোনালোকৰ জীৱনসংগী বা পৰিয়ালৰ সদস্যৰ সৈতে শ্বেয়াৰ কৰক, ভাল হ'ব। বিপৰীত লিংগৰ বন্ধু বান্ধৱীক লগ পোৱাৰ সময়ত নিশ্চয়কৈ শিষ্টাচাৰ বজাই ৰাখিলে ভাল হ'ব বুলি কৈছে। ডায়েবেটিছ ৰোগীয়ে নিজৰ বিশেষ যত্ন ল'ব লাগে আৰু খাদ্যভ্যাস সংগঠিত কৰি ৰখাটো অত্যন্ত প্ৰয়োজন। নিজকে সুস্থ কৰি ৰাখিবৰ বাবে যিমান পাৰে আপোনালোকে চেষ্টা কৰিব লাগিব বুলি কৈছে। আজি শুভ ৰং হ'ব আপোনালোকৰ বাবে ৰঙা ৰং আৰু শুভ সংখ্যা হ'ব 8। নতুনকৈ যদি চাইছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো পাৰিলে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি দিব, লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব। কমেণ্ট বক্সত ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায় লিখি দিব। মীন ৰাশি জাতক জাতিকাসকলৰ দিনটো ব্যস্ততাপূৰ্ণ দিন হ'ব। আজি বহুতো কামত আপোনালোকে জড়িত হৈ থাকিব বা ব্যস্ত হৈ থাকিব। আপোনালোকৰ যিকোনো পৰিকল্পনা কাৰ্যকৰী কৰাৰ আগতে পুনৰ বিবেচনা কৰাটো গুৰুত্বপূৰ্ণ। আপোনালোকে ভাবি থকা কামখিনি কাৰ্যকৰী কৰিবলৈ যাওঁতে অলপ বিবেচনা বা চাই চিতি ল'ব। ইয়াৰ দ্বাৰা আপুনি নিজৰ অভাৱবোৰ আপোনালোকে বুজি পাব, অভাৱসমূহ উন্নত কৰিব পাৰে আৰু সঠিক ফলাফল লাভ কৰিব পাৰে। আজি গ্ৰহৰ অৱস্থান বৰ ঋণাত্মক নহয়, ধনাত্মকো নহয়, অৰ্থাৎ মধ্যমীয়া বুলি কৈছে। শ্বেয়াৰ জল্পনা কল্পনা আদি বিপদজনক কাম কাজৰ পৰা আঁতৰি থাকক বুলি কৈছে, কাৰণ এই সময়ত ক্ষতিৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে। কোনো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ আগতে নিশ্চিতভাৱে অভিজ্ঞ ব্যক্তিৰ পৰামৰ্শ লওক। আজি ব্যৱসায়িক বিষয়টো কিছু সমস্যা আহিব পাৰে, বিনিয়োগ সম্পৰ্কীয় কিছুমান জটিলতাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। অনলাইন যোগে অফিচৰ কাম কৰাৰ আগতে কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে। মানসিক চাপ লোৱাৰ পৰিৱৰ্তে ধৈৰ্য আৰু সংযমতে আপোনালোকে সঠিক সমাধান বুলি কৈছে। বিশেষ বন্ধুৰ সহায়ত আপোনালোকৰ বহু সমস্যাৰ সমাধান হ'ব পাৰে আৰু অধিক ঘনিষ্ঠতাৰ বৃদ্ধি পাব প্ৰেমৰ সম্পৰ্কত। আজি অনিয়মিত খাদ্যভ্যাস আৰু দৈনন্দিন ৰুটিনৰ পৰা বিশেষকৈ অলপ সাৱধান হওক, খোৱা বোৱাৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব, নহ'লে আপোনালোকৰ গেছজনিত সমস্যা, লিভাৰৰ সমস্যা হ'ব পাৰে। গতিকে ধ্যান ৰাখক। ফল মূল আদি প্ৰচুৰ পৰিমাণে আপোনালোকে খাই থাকক, সুষম আহাৰ গ্ৰহণ কৰক, বিশেষকৈ ভাল হ'ব বুলি কৈছে। এই সময়খিনিত মীন ৰাখি জাতক জাতিকাসকলে খংটো অলপ কমাব লাগিব বুলি কৈছে। আনৰ কথা বতৰা শুনি পেলাই যিকোনো সিদ্ধান্ত তৎক্ষণাত নল'ব, নহ'লে সমস্যাত আবদ্ধ হৈ পৰিব পাৰে। এজন বিশিষ্ট ব্যক্তিক লগ পোৱাটো আপোনালোকৰ বাবে উপকাৰী বুলি প্ৰমাণিত হ'ব, কিছু উৎকৃষ্ট তথ্য লাভ কৰা হ'ব পাৰে। ঘনিষ্ঠ আত্মীয়ক লগ পোৱাটো সুযোগ থাকিব, পাৰস্পৰিক বিশেষকৈ ভাৱনাৰ আদান প্ৰদানো হ'ব। নেতিবাচক আৱেগৰ বাবে নিজৰ ক্ষতি কৰিব পাৰে, গতিকে কাৰোবাক সহায় কৰাৰ সময়ত নিজৰ অৱস্থাটোৰ কথা মনত ৰাখিব লাগিব। কাৰোবাক সহায় কৰিলে নহ'ব, নিজৰ অৱস্থাটোৰ কথা ভাবিব লাগিব যে আপুনি সমৰ্থ হয়নে নহয়। অলপ ব্যৱহাৰিক আৰু স্বাৰ্থপৰ হোৱাটো বৰ্তমান সময়ত গুৰুত্বপূৰ্ণ। নেতিবাচক চিন্তা বা বেয়া ধৰণৰ চিন্তা বিশেষকৈ আধিপত্য বিস্তাৰ কৰিবলৈ নিদিব মনত, পজিটিভিটি আনিব মনত, ব্যৱসায়ত গতি থাকিব, কাৰ্যক্ষমতা উন্নত কৰিলে সঠিক ব্যৱস্থা বজাই ৰখা হ'ব বুলি কৈছে। কিন্তু সুনামধন্য লোকৰ সৈতে সম্পৰ্ক নষ্ট নকৰিব, বেয়া ভাল মানুহৰ লগত আপোনালোকে তামচটো ৰাখিব। চৰকাৰী কাৰ্যালয়ত কিবা এটা নহয় কিবা এটা ৰাজনীতি চলিব পাৰে।
আজি আনের কাম কাজত গুরুত্ব নিদি কেবল নিজের কামত মনোনিবেশ করলে ভাল হব বলে কৈছে। স্বামী স্ত্রীর মাজত উপযুক্ত সম্প্রীতি থাকিব, প্রেমর সম্পর্ক আবেগিক ঘনিষ্ঠতা হব বলে কৈছে। স্বাস্থ্যর কিছু অবনতি ঘটিব পারে, অবনতি আপনার অনুভব করব পারে, দুর্বলতা আর মৃদুর জ্বর হব পারে কিছু লোকের, গতি স্বাস্থ্য পাতির ক্ষেত্রে আপনাদের অল্প সতর্কতা অবলম্বন করব লাগবে। নিজকে সুস্থ করে রাখব যান পারে চেষ্টা করা কৈছে। রোগ প্রতিরোধ ক্ষমতা আপনার বৃদ্ধি করব লাগবে। আজি অপ্রয়োজনীয় খরচ নিয়ন্ত্রণ করা, কারোবার সঙ্গে ভুল বুঝাবুঝি হওয়ার সময় বিশেষ অল্প সাব যে আপনার কিবা মিস্টেক আছে নেকি, গতি ধ্যান রাখব। আর কারো প্রতিশ্রুতি দিলে প্রতিশ্রুতিখিন আপনাদের পালন করার কথা দিয়ে কথা রাখবর চেষ্টা করো, নহলে আপনার ভ্যালু বা ওয়েটটু কমিব পারে। গতি আপনাদের নিজের মূল্যটা সদায় রাখবর চেষ্টা করব, নিশ্চয়কৈ এটা ভাল প্রতিফলন দেখবলে আপনাদের সক্ষম হব। নতুনকৈ যদি চাই আছে আপনাদের আমার চ্যানেলটি সাবস্ক্রাইব করে দিব, লাইক এটা করবলে নাপাহরিব। আপনাদের শুভ রং হব নীলা রঙের, শুভ সংখ্যা হব 8। আপনাদের সকলোরে দিনটি শুভ হোক, মনের ইচ্ছাবর পূরণ হোক, আহি থাকা দিনবর সুন্দরভাবে পার হোক। কমেন্ট বক্সত ওম নমে শিবায়, ওম নমে শিবায়, ওম নমে শিবায় লিখে দিব।